নমস্কাৰ আসাম এক্সাম টিপছ এণ্ড ট্ৰিক্সৰ নতুন এটা ভিডিঅ'লৈ আপোনালোক আটাইকে স্বাগতম আজি মই ৰিজনিঙৰ কেইটামান গুৰুত্বপূৰ্ণ প্ৰশ্নৰ লগতে সেইবোৰৰ সহজ সমাধান আগবঢ়াবলৈ গৈ আছো এই প্ৰশ্নবোৰ সঘনাই পৰীক্ষাত আহিয়ে থাকে গতিকে ভিডিঅ'টি সম্পূৰ্ণকৈ চাব আজিৰ আমাৰ প্ৰথম প্ৰশ্নটি হ'ল প্ৰশ্ন চিহ্নৰ পৰিৱৰ্তে সংখ্যাটো বাছক ইয়াতে আমি দেখিছো প্ৰশ্ন চিহ্নটা আছে ইয়াতে এইবাৰ আমি চিত্ৰকেইটা ভালদৰে মন কৰিম প্ৰথমতে চাম এই কেটা যে সংখ্যা দিয়া আছে 4 6 7 5 এই আটাইকেটা সংখ্যা আমি যোগ কৰিলে শূন্য পামনে আমি যোগ কৰি চাম 4 + 6 + 7 + 5 কৰিলে আমি শূন্য নাপাম অৰ্থাৎ আমি বেলেগ পদ্ধতি অৱলম্বন কৰিব লাগিব আমি সাধাৰণতে এনে ধৰণৰ প্ৰশ্ন পালে আমি এই কেটা সংখ্যা প্লাস কৰি পেলে ইয়াৰ উত্তৰটো পাব পাৰো যদি আমি নাপাও তেতিয়া হলে আমি বিকল্প পদ্ধতি ব্যৱহাৰ কৰিব লাগিব এই ক্ষেত্ৰত আমি চাম ইয়াৰ সন্মুখত থকা নম্বৰ কেইটা যোগ কৰিলে কিমান হয় ইয়াতে আমি 5 + 6 কৰিলে পাই আছো 11 তাৰ পিছত 4 আৰু 7 যদি প্লাস কৰিতে পাই আছো আমি 11 যদি বিয়োগ কৰিলে আমাৰ উত্তৰটো হয় 0 অৰ্থাৎ এই ক্ষেত্ৰত আমাৰ উত্তৰটো পাই আছো 0 এতিয়া এইটো ইয়াতে মিলি আছে আমি চাম ইয়াতে 8 আৰু 4 যেতিয়া প্লাস কৰিতে হৈ আছে আমাৰ 12 তাৰ পিছত 7 আৰু 6 প্লাস কৰিলে হৈ আছে আমাৰ 13 গতিকে 13 ৰ পৰা যদি 12 মাইনাস কৰিতে হলে আমি পাম 1 অৰ্থাৎ এই ক্ষেত্ৰত আমাৰ উত্তৰটো মিলি আছে এইবাৰ আমি এই কেটা আমি যোগ কৰি চাম 0 আৰু 2 প্লাস কৰিলে হৈ যায় 2 11 আৰু 2 প্লাস কৰিলে হৈ যায় 13 গতিকে 13 ৰ পৰা 2 মাইনাস কৰিলে পাই যাম আমি 11 অৰ্থাৎ উত্তৰটি হ'ল সি আমাৰ নেক্সট কোৱেশ্চনটি হ'ল নিম্নলিখিত বিকল্পসমূহৰ পৰা সন্ধানহীন নম্বৰটো বাছনি কৰক ইয়াতে আমি দেখিছো সন্ধানহীন নম্বৰটো হ'ল এইটো এইবাৰ আমি কোৱেশ্চনটো ভালদৰে মন কৰিম আৰু চিত্ৰটো ভালদৰে লক্ষ্য কৰিম তাতে দেখিম আমাৰ নম্বৰ কেইটা হ'ল 7 15 31 63 আৰু 127 এতিয়া আমি প্ৰশ্নটো সমাধান কৰিবলৈ চেষ্টা কৰিম প্ৰথমতে আমি দেখিছো নম্বৰটো 7 তাৰ পিছৰটো আছে 15 এতিয়া আমি যদি হে 7ক 2 ৰে পূৰণ কৰো তেতিয়া পাম 14 আৰু 14 ৰ লগত যদি 1 যোগ কৰো তেতিয়া পাই আছো আমি 15 এতিয়া নেক্সটত চাম আমি 15 আছে গতিকে 15 ৰ পৰা 15 ৰ লগত যদি আমি 2 পূৰণ কৰো তেতিয়া পাম আমি 30 30 ৰ লগত যদি 1 যোগ কৰো তেতিয়া পাই আছো আমি 31 গতিকে এই ক্ষেত্ৰত মিলি আছে নেক্সট আমি 31 নম্বৰটোৰ লগত যদি 2 পূৰণ কৰো তেতিয়া পাই আছো আমি 62 আৰু তাৰ লগত যদি 1 যোগ কৰো তেতিয়া পাম আমি 63 এই ক্ষেত্ৰতো মিলি আছে আৰু এতিয়া আমি 63 ক যদি 2 লগত ইনটু কৰো তেতিয়া আমি পাই আছো 126 126 আৰু তাৰ লগত যদি 1 যোগ কৰিতে পাই আছো আমি 127 এতিয়া আমি 127 ৰ লগত যদি 2 পূৰণ কৰো তেতিয়া পাম আমি 254 আৰু তাৰ লগত যদি আমি 1 যোগ কৰো তেতিয়া আমি পাম 255 অৰ্থাৎ আমাৰ যোনটো অপচন সি হেইটো হ'ব কাৰেক্ট নেক্সট কোৱেশ্চনটো আমি চাও কোৱেশ্চন নম্বৰ 3 হ'ল নিম্নলিখিত বিকল্পসমূহৰ পৰা সন্ধানহীন নম্বৰটো বাছনি কৰক এইটো কোৱেশ্চন নম্বৰ 1 ৰ দৰেই কিন্তু ইয়াত দিয়া নম্বৰ কেইটা অলপ ভিন্ন গতিকে আমি কোৱেশ্চনটো ভালদৰে লক্ষ্য কৰিম কোৱেশ্চনটোত আমাৰ নম্বৰ কেইটা দিয়া আছে 16 9 4 আৰু 1 আমি আমাৰ মাজত থকা সংখ্যাটো হ'ল 10 গতিকে আমি 16 9 4 আৰু 1 আটাইকেটা সংখ্যা যোগ কৰিলে আমি 10 পামনে আমি দেখিলো যে 10 নাপাম গতিকে আমি অন্য ধৰণৰ পদ্ধতি আমি অৱলম্বন কৰিব লাগিব এতিয়া আমি চাম এই কেটা সংখ্যা স্কয়াৰ বা কিউব হয় নেকি গতিকে আমি চাম 16 যোনটো আছে হেতু হল 4 ৰ স্কয়াৰ 4 স্কয়াৰ মানে 4 * 4 16 হয় 9 সংখ্যাটো আমাৰ 3 ৰ স্কয়াৰ 4 হৈছে 2 ৰ স্কয়াৰ
1 হৈছে 1 ৰ স্কয়াৰ গতিকে আমি এইবাৰ এই যোনটো বৰ্গ সংখ্যাকেইটা আমি যোনটো আমি 4 স্কয়াৰ কৰি পালো এইকেইটা আমি সংখ্যাকেইটা যোগ কৰিম 4 plus 3 plus 2 plus 1 এইকেইটা আটাইকেইটা আমি যদি যোগ করি তেতিয়া আমি পাম 4 plus 3 7 7 plus 2 9 9 plus 1 10 অর্থাৎ এই ক্ষেত্ৰত মাজৰ সংখ্যাটো আমি পাই গলো এতিয়া দ্বিতীয়টোত চাম আমি 64 আছে 64 হল 8 ৰ স্কয়াৰ 100 মানে হৈছে আমাৰ 10 ৰ স্কয়াৰ 16 মানে 4 ৰ স্কয়াৰ আৰু 25 মানে 5 ৰ স্কয়াৰ এতিয়া আমি সংখ্যাকেইটা যোগ কৰিম 8 plus 10 8 plus 10 plus 4 plus এইপিনে আছে আমাৰ 5 এইকেইটা আমি গোটেইকেইটা সংখ্যা যোগ কৰিলে আমি পাম 8 plus 10 18 18 plus 4 22 22 plus 5 27 অৰ্থাৎ মাজৰ সংখ্যাটো আমি পাই গলো এতিয়া আমাৰ যোনটো প্ৰশ্নবোধক চিন আছে সেইটো আমি উলাব লাগিব এই ক্ষেত্ৰত আমি চাম 256 অৰ্থাৎ আমি যদি 16 into 16 কৰো তেতিয়া আমি 256 পাও উত্তৰটো হ'ব 16 স্কয়াৰ তাৰ পিছত 144 আমি 12 স্কয়াৰ কৰি পাও আৰু 64 মানে আমি 8 স্কয়াৰ কৰি পাও আৰু 36 মানে 6 স্কয়াৰ কৰি পাও এতিয়া আমি সংখ্যাকেইটা যোগ কৰি চাম কি পালো আমি 16 স্কয়াৰ মানে 16 12 স্কয়াৰ 12 লৈ লম আমি 12 লৈ লম 12 তাৰ পিছত 8 আছে 8 লৈ লম তাৰ পিছত আমি 6 পাইছো গতি 6 লৈ লম এই গোটেইকেইটা সংখ্যা যদি আমি যোগ কৰো তেতিয়া আমি কিমান পাম চাও 8 plus 12 পাই আছো আমি এইখিনি হৈ আছে আমাৰ 20 plus 16 হৈ আছে 36 plus 6 হৈ আছে আমাৰ 42 অৰ্থাৎ আমাৰ এনসাৰটো হৈছে ডি 42 নেক্সট কোৱেশ্চনটো লৈ আহো নেক্সট কোৱেশ্চনটো হল আমাৰ কোৱেশ্চন নম্বৰ 4 প্ৰদত্ত সংখ্যাৰ পৰা সঠিক বিকল্পটো বাছনি কৰক ইয়াতে আমাৰ চিত্ৰত দিয়া আছে ত্ৰিভুজৰ চিত্ৰ গতিকে এনে ক্ষেত্ৰত আমি প্ৰথমতে চুকত থকা নম্বৰ কেইটা আমি যোগ কৰি নহলে বা বিয়োগ কৰি পেলাই আমি তাৰ উত্তৰটো পাবলৈ চেষ্টা কৰিম এই ক্ষেত্ৰত আমি চাম যে যোগ কৰিলে নম্বৰটো পাম নে বিয়োগ কৰিলে পাম আমি এটা দেখিছো 16 plus 12 কৰিলে হৈ আছে 28 যেটো 12 তকৈ ডাঙৰ গতিকে আটাইকেইটা সংখ্যা যদি যোগ কৰিতে হলে obviously 12 তকৈ বেছি ডাঙৰ এটা সংখ্যা হ'বই গতিকে আমি এই ক্ষেত্ৰত আমি 12 আৰু 16 আমি এই দুটা আমি পাৰ্থক্য উলিয়াম অৰ্থাৎ মাইনাস কৰিম 16 যেটো ডাঙৰ গতিকে 16 পৰা আমি 12 মাইনাস কৰিম আমি 16 minus 12 কৰিলে পাই আছো আমি 4 নেক্সট আমি সাম 17 পৰা 13 মাইনাস কৰিলে আমি উত্তৰটো পাই আছো 4 18 পৰা 4 মাইনাস কৰিলে আমি উত্তৰটো পাই আছো 4 এতিয়া আমি এই যে তিনিটা সংখ্যা পালো এইকেইটা আমি যোগ কৰি চাম 4 plus 4 plus 4 অৰ্থাৎ আমি পাই আছো উত্তৰটো 12 অৰ্থাৎ মাজৰ সংখ্যাটোৰ লগত একে হৈ আছে এতিয়া নেক্সট কোৱেশ্চনটো আহো 18 পৰা যদি 23 আমি মাইনাস কৰিতে পাই আছো আমি এটা পাই আছো 5 নেক্সট 19 পৰা যদি 24 না যায় সৰি 24 পৰা 19 মাইনাস কৰিব লাগিব আমি 24 পৰা 19 মাইনাস কৰিলে আমি পাম 5 নেক্সট আৰু 25 পৰা যদি 20 মাইনাস কৰো আমি উত্তৰটো পাম 5 অৰ্থাৎ আমি তিনিটা 5 পাই গলো 5 পাই গলো গতে এইকেইটা যদি আমি যোগ কৰো তেতিয়া পাম আমি 5 plus 5 plus 5 15 অৰ্থাৎ আমাৰ কাৰেক্ট অপচনটো হৈছে ইয়াৰ অপচন নম্বৰ এ 15 এতিয়া নেক্সট কোৱেশ্চনটো লৈ আহো কোৱেশ্চন নম্বৰ 5 নিম্নলিখিত বিকল্পসমূহৰ পৰা সন্ধানহীন নম্বৰটো বাছনি কৰক আমি যদি এনে ধৰণৰ কোৱেশ্চন পাম আমি চাম প্ৰথমতে কোনটো ডাঙৰ কোনটো সাইডটো ডাঙৰ যোনটো সাইডটো ডাঙৰ সেই পিনৰ পৰা আমি অংকটো কৰিবলৈ চেষ্টা কৰো কিন্তু আমি ইয়াতে দেখিছো চাও এইটো সাইডটো আমাৰ ডাঙৰ হৈ আছে নম্বৰ কেইটা 10 14 হৈ আছে এটা 1 আমি যদি এই পিনৰ সাইডৰ পৰা যদি সমাধান কৰিম যোগ কৰি যদি চাও 6 plus 9 তেতিয়া হলে আমি 10 নাপাই আছো 3 plus 3 কৰিলে আমি 14 নাপাই আছো আমি যদি আমি এই পিনৰ সাইডত চাও তেতিয়া হলে আমি অংকটো আৰম্ভ কৰিব লাগিব এই সাইডৰ পৰা গতি আমি চাম 6 plus 3 কৰিলে আমি এটো আমাক অবশ্যন দিয়াই নাই 9 plus 3 কৰিলে আমাৰ 13 নহয় 10 plus 14 কৰিলে আমাৰ 1 নহয় গতিকে আমি এনে ক্ষেত্ৰত কেনে ধৰণৰ পদ্ধতি অৱলম্বন কৰিব লাগিব মই আপোনাক কৈ আছো যদিহে আমি দুটা অংক প্লাস কৰি পেলে আমি পিছৰ সংখ্যাটো নাপাও তেতিয়া হলে আমি আটাইকেইটা নম্বৰ কেইটা প্লাস কৰি চাম ইয়াতে কিমান আছে 6 plus 9 plus 10 এইখিনি যদি আমি প্লাস কৰিতে আমি পাই আছো 25 এতিয়া আমি এই পিনৰ পৰা আমি প্লাস কৰি চাম 8 plus 3 plus 14 এইখিনি
8 plus 3 plus 14 যদি কৰোঁ আমি তেতিয়াও আমি 25 এ পাই আছো গতিকে আমি চাম 13 plus 1 এইটো হৈ আছে আমাৰ 14 14 ৰ লগত কিমান প্লাস কৰিলে 25 হয় আমি এটো চাব লাগিব বা আমি এটো এনেকাও চাব পাৰো 25 ৰ পৰা কিমান মাইনাস 14 মাইনাস কৰিলে কিমান হয় এটো আমি যদি 25 ৰ পৰা 14 মাইনাস কৰিতে আমি পাই আছো 11 অৰ্থাৎ আমাৰ উত্তৰটো হ'ব ডি অপচন নম্বৰ 11 আপোনালোকে এই পিনৰ সাইডৰ পৰা আমি যোগ কৰিলো একে পাম 14 plus 10 plus 1 আমি যদি কৰো তেতিয়াও 25 পাম 9 plus 3 plus 13 কৰিলে আমি 25 পাম গতিকে যি কোনো ধৰণৰ আপুনি হে একে উত্তৰ পাব নেক্সট কোৱেশ্চনটো হল কোৱেশ্চন নম্বৰ 6 প্ৰদত্ত বিকল্পসমূহৰ পৰা সঠিক উত্তৰটো বাছনি কৰক যদিহে এনে ধৰণৰ কোৱেশ্চন পায় আপুনি তেতিয়া হলে আমি এনেকে সন্মুখত থকা নম্বৰ কেইটা চাম 9 ৰ সন্মুখত আছে 90 11 ৰ সন্মুখত আছে 132 13 ৰ সন্মুখত আছে কোৱেশ্চন মাৰ্ক গতিকে আমি যদি এনে ধৰণৰ কোৱেশ্চন পাওঁ তেতিয়া আমি সন্মুখত থকা নম্বৰ কেইটা চাম এতিয়া 9 ৰ লগত কিমান ইনটু কৰিলে 90 হয় হেতু আমি চাব পাৰো 9 ৰ লগত আমি 9 into 10 কৰিলে আমি পাই আছো 90 তাৰ পিছত 11 ৰ লগত কিমান ইনটু কৰিলে আমি 132 পাও 11 ৰ লগত আমি পাই আছো 11 into 12 কৰিলে আমি 132 পাই আছো এতিয়া 13 লগত কিমান ইনটু কৰিলে আমি এইখিনি পাম হেতু আমি চাব লাগিব আপোনালোকে যদি প্যাটাৰ্নটো মন কৰে চাব আপোনালোকে 9 আৰু 10 ইনটু কৰিলে 90 হয় এটা 9 তাৰ পিছতে 10 হৈছে 11 ৰ লগত 12 অৰ্থাৎ 11 ৰ পিছত 12 সংখ্যা পায় গতিকে 11 ৰ লগত 12 ইনটু কৰিলে 132 এতিয়া আপোনালোকে চাব 13 ৰ পিছত কি ইনটু কৰিবলৈ যেটো আপোনালোকে দেখিছে এটো ক্ৰমিক সংখ্যা 9 ৰ পিছত 10 পায় 11 ৰ পিছত 12 পায় গতিকে 13 ৰ পিছত কি পাব 14 পাব 13 into 14 যেতিয়া কৰো আমি তেতিয়া পাম আমি 182 আৰু অপচন আমাৰ 182 আছে এটো হল অপচন নম্বৰ সি অৰ্থাৎ আমাৰ উত্তৰটো হ'ব 182 এতিয়া আমি নেক্সট কোৱেশ্চনটো লৈ যাও নেক্সট কোৱেশ্চনটো হল কোৱেশ্চন নম্বৰ 7 প্ৰদত্ত বিকল্পসমূহৰ পৰা সঠিক উত্তৰটো বাছনি কৰক ইয়াতে আমাক দিয়া আছে প্ৰথম কোৱেশ্চন নম্বৰ 1 ৰ দৰে এই চিত্ৰ ইয়াতে আমি যদিহে চামি চাৰিপিনে থকা নম্বৰ কেইটা 3 2 1 আৰু 1 এইকেইটা যদি প্লাস কৰি তেতিয়া আমি 15 নাপাও 15 কে কম হয় গতিকে আমি সাম এইকেইটা যদি স্কয়াৰ কৰি চাও 3 স্কয়াৰ কৰিলে আমি পাও 9 2 স্কয়াৰ কৰিলে আমি পাও 4 1 স্কয়াৰ কৰিলে পাও আমি 1 আৰু ইয়াকো 1 স্কয়াৰ কৰিলে 1 এইকেইটা আমি নম্বৰ কেইটা প্লাস কৰিছাম 9 plus 4 plus 1 plus 1 9 ৰ লগত 4 প্লাস কৰিলে হৈ যায় 13 plus 1 14 plus 1 15 অৰ্থাৎ উত্তৰটো হল 15 মাজৰ সংখ্যাটো লগত মিলি গৈছে নেক্সট আমি হে একে ধৰণৰ পদ্ধতি আমি অৱলম্বন কৰি চাম যে উত্তৰটো হৈ আছে নে নাই তে 1 স্কয়াৰ কৰিলে তো আমি 1 এ পাম 3 স্কয়াৰ কৰিলে আমি 9 পাম 4 স্কয়াৰ কৰিলে পাম আমি 16 আৰু 2 স্কয়াৰ কৰিলে আমি পাম 4 গতিকে এইকেইটা আটাইকেইটা আমি প্লাস কৰিছাম 1 plus 9 plus 16 plus 4 যদি আমি এইকেইটা প্লাস কৰো তেতিয়া আমি পাম 30 নেক্সট আমি নম্বৰ কেটা প্লাস স্কয়াৰ কৰি প্লাস কৰিছাম 2 স্কয়াৰ কৰিলে আমি পাম 4 4 স্কয়াৰ কৰিলে আমি পাম 16 3 স্কয়াৰ কৰিলে পাম আমি 9 5 স্কয়াৰ কৰিলে আমি পাম 25 এতিয়া আমি নম্বৰ কেটা প্লাস কৰি প্লে পাও 4 plus 16 plus 9 plus 25 এইকেটা নম্বৰ যদি আমি প্লাস কৰো তেতিয়া আমি পাম এনসাৰটো হ'ব 54 অৰ্থাৎ অপচন নম্বৰ ডি ইজ কাৰেক্ট নেক্সট আমাৰ কোৱেশ্চনটি হল কোৱেশ্চন নম্বৰ 8 আৰু প্ৰশ্নটো হল প্ৰদত্ত বিকল্পসমূহৰ পৰা সঠিক উত্তৰটো বাছনি কৰক অৰ্থাৎ আমাৰ এই যে কোৱেশ্চন মাৰ্ক দিয়া আছে এটো আমাক উলাব লাগে এতিয়া যেটো প্ৰথমতে কোৱা হৈছিল এনেকুৱা ধৰণৰ প্ৰশ্ন আমি যেটো অলৰেডি পাইছো গতিকে তেতিয়া মই কৈছিলো যে যদিহে আমাৰ ডাঙৰ সংখ্যা থাকে তলত তেতিয়া আমি এনেকাকে আমি সমাধান কৰিম তাক ওপৰৰ পৰা তললৈ আমি সমাধান কৰিম আৰু যদিহে আমাৰ ডাঙৰ সংখ্যাটো থাকে এই পিনে কোণত তেতিয়া আমি কি কৰিম তেতিয়া আমি এনেকা লেফট সাইডৰ পৰা আমি সমাধান কৰি গৈ থাকিম যে আমি যেটো কোৱেশ্চনত পাইছো তলত যেটো ডাঙৰ সংখ্যা আছে গতিকে আমি সংখ্যাটো আমি সমাধান কৰোতে আমি এনেকৈ আৰম্ভ কৰিম এতিয়া আমি দেখিছো 7 plus 4 plus 2 যেতিয়া কৰো তেতিয়া আমি 69 নাপাও তেনে ক্ষেত্ৰত আমি কি কৰা উচিত হ'ব আমি তেনে ক্ষেত্ৰত আমাৰ 7 যদি স্কয়াৰ কৰো তেতিয়া পাম আমি 49 4 স্কয়াৰ কৰিলে আমি পাম
16 আৰু 2 স্কয়াৰ কৰিলে আমি পাম 4 গতিকে আমি যদি প্লাস কৰি চাও এই আটাইকেইটা নম্বৰ তেতিয়া পাই আছো আমি 69 নেক্সট আমি যদি নেক্সট নম্বৰটো চাও তেতিয়া কি দিয়া আছে 3 স্কয়াৰ কৰিম আমি এইটো নম্বৰ কেইটা চাও আমি 3 স্কয়াৰ কৰিলে আমি 9 পাও 9 স্কয়াৰ কৰিলে আমি 81 পাও 1 স্কয়াৰ কৰিলে আমি পাও 1 গতিকে এই কেইটা যদি নম্বৰ আমি প্লাস কৰি তেতিয়া আমি পাও 91 নেক্সট আমাৰ নেক্সট লাইনটো যদি আমি চাও তাতে নম্বৰ দিয়া আছে 2 6 আৰু 5 এইকেইটা আমি প্লাস কৰি চাম স্কয়াৰ কৰি প্লাস কৰি চাম 2 স্কয়াৰ মানে 4 6 স্কয়াৰ মানে 36 আৰু 5 স্কয়াৰ মানে 25 এই আটাইকেইটা আমি সংখ্যা যদি যোগ কৰো তেতিয়া আমি পাই আছো আমাৰ 36 plus 4 হৈ আছে 40 40 plus 20 আমাৰ 5 গতিকে 65 आंसर হ'ব 2 নম্বৰ অপচন 65 নেক্সট কোৱেশ্চনটো লৈ চাও কোৱেশ্চন নম্বৰ 9 প্ৰদত্ত বিকল্পসমূহৰ পৰা সঠিক উত্তৰটো বাছনি কৰক আমি ইয়াতে কোৱেশ্চন মাৰ্ক থকা সংখ্যাটো বিচাৰি উলাব লাগে আমি চাম যে 27 এটা স্কয়াৰ নাম্বাৰ বা কিউ নাম্বাৰ হয় না নহয় 27 এটা স্কয়াৰ নাম্বাৰ নহয় কিন্তু ই এটা কিউব নাম্বাৰ হয় 21 স্কয়াৰো নহয় আৰু কিউবো নহয় 15 হেকে স্কয়াৰ নাম্বাৰো নহয় কিউব নাম্বাৰো নহয় গতিকে আমি মিলা নাই আমাৰ গতিকে এনে ক্ষেত্ৰত আমি কি কৰিম আমি সাম 27 আৰু 21 ৰ মাজত ডিফাৰেন্স কি অৰ্থাৎ পাৰ্থক্য কি আমি দেখিছো যে 27 ৰ পৰা যদি 21 মাইনাস কৰিতে আমি সাম ইয়াতৰ মাজত ডিফাৰেন্স আছে 6 নেক্সট আমাৰ যদি 21 ৰ পৰা 15 ৰ ডিফাৰেন্স হল তেতিয়া আমি ইয়াতো পাম আমি 6 গতিকে আমাৰ যোনটো 15 ৰ পৰা এইটো নম্বৰ লগে থাকিব এটোৰ ডিফাৰেন্স থাকিব লাগিব 6 গতিকে 15 ৰ পৰা যদি 6 মাইনাস কৰো আমি পাম 9 অৰ্থাৎ 9 আৰু 15 ৰ মাজত ডিফাৰেন্সটো আছে 6 অৰ্থাৎ আমাৰ উত্তৰটো হ'ব কোৱেশ্চন নম্বৰ সি 9 এতিয়া নেক্সট কোৱেশ্চনটো লৈ যাও কোৱেশ্চন নম্বৰ 10 প্ৰদত্ত বিকল্পসমূহৰ পৰা সঠিক উত্তৰটো বাছনি কৰক ইয়াতে আমি দেখিছো যে তলৰ নম্বৰ কেইটা ডাঙৰ অৰ্থাৎ আমি সমাধান কৰিব লাগিব ওপৰৰ পৰা তললৈ এটা আমি দেখিছো 5 plus 4 আৰু 2 এই আটাইকেইটা যদি আমি যোগ কৰো তেতিয়া হলে আমি 18 না পাও 2 plus 4 plus 5 কৰিলে আমি 13 না পাও গতিকে আমি বিকল্প পদ্ধতি কিছুমান ব্যৱহাৰ কৰিব লাগিব আমি যদিহে চাও যে 5 plus 4 যেতিয়া কৰো 5 plus 4 তেতিয়া আমি পাও 9 আৰু 9 ৰ লগত যদি আমি 2 ইনটু কৰিতে পাই আছো আমি 18 অৰ্থাৎ আমি তলৰ সংখ্যাটো পালো এতিয়া যদি আমি নেক্সট হাইলৈ চাও তেতিয়া আমাৰ দিয়া আছে 2 আৰু 4 প্ৰথম দুটা সংখ্যা এটা যদি যোগ কৰো তেতিয়া আমি পাই আছো 6 আৰু 6 ৰ লগত যদি আমি 5 ইনটু কৰো তেতিয়া আমি পাই আছো 30 গতিকে আমাৰ এই দুটাত এই পদ্ধতিটো মিলি আছে গতিকে আমি নেক্সটটো চাও নেক্সট হাইটো চাও তাতে দিয়া আছে 4 plus 7 যেটো হয় 11 আৰু 11 ৰ লগত যদি আমি 3 ইনটু কৰো তেতিয়া আমি পাও 33 অৰ্থাৎ উত্তৰটি হল 3 এইকেইটা প্ৰশ্ন যি কোনো কম্পিটিটিভ এক্সামত আহিয়ে থাকে এইটোৱে আছিল আজিৰ শেষৰটি প্ৰশ্ন যদি ভিডিওটি ভাল লাগিছে তেতিয়া হলে লাইক কমেন্ট আৰু শেয়াৰ কৰিব নাপাহৰিব আৰু চেনেলটোত নতুনকৈ আহিলে সাবস্ক্ৰাইব কৰি লব যাতে এনে ধৰণৰ ইনফৰমেটিভ ভিডিও মিছ নকৰে ধন্যবাদ